কবিতাৰ শিৰোনাম নিশাটো মোৰ বৰ প্ৰিয়। কবি তিতম বৰা। আবৃত্তি নিৰ্মালী শৰ্মা। নিশাটো মোৰ বৰ প্ৰিয়। নিশাটো মোৰ বৰ প্ৰিয়, তোমাৰ দৰে নুশুনা সুৰৰ, নেদেখা চৰিত্ৰৰ, নুবুজা গীতৰ, নঘটা ঘটনাৰ সুবাস লৈ মই তৈয়াৰ কৰোঁ তোমাৰ প্ৰতিচ্ছবি। তোমাৰ কান্দোনত কেতিয়াবা হাঁহোঁ, কেতিয়াবা কান্দোঁ। ৰিব ৰিবকৈ আবৃত্তি কৰি যোৱা অকলশৰীয়া মলয়া বতাহজাকৰ কবিতাটোত তোমাক বিচাৰি হাবাথুৰি খাওঁ। নিশাটো মোৰ বৰ প্ৰিয়, সদায় উপভোগ কৰোঁ উলংগ মহান মানৱ কংকালবোৰৰ নৃত্য। মহান গীত, মহান সুৰৰ সুবাসত তৈয়াৰ কৰোঁ তোমাৰ এখনি প্ৰতিচ্ছবি। নিশাটো মোৰ বৰ প্ৰিয়, অকলশৰে অনুভৱ কৰোঁ পল অনুপল কৰি পাৰ হৈ যোৱা এটি এটি শিলৰ বোজাত, মানুহৰ মানুহ হোৱাৰ বেদনাত, সাগৰখনৰ সাগৰ হোৱাৰ বেদনাত, সাঁতোৰো জীৱন নদীৰ সুমধুৰ মালাত। নিশাটো মোৰ বৰ প্ৰিয়, হেৰুৱা কথাৰ সুৰ, হেৰুৱা পথৰ দিশ, হেৰুৱা সপোনৰ ৰাজকুমাৰৰ উপন্যাসখনৰ পেজত খুপি জুপি সোমাই ৰাজকুমাৰৰ বহল বুকুখনৰ পৰশ বিচাৰি। জীৱনটো বৰ গধুৰ, নিশাৰ পাতলীয়া আকাশত পাতল অনুভৱ কৰোঁ। তোমাৰ কঁকালৰ টঙালিৰে মই নিশাটো বান্ধো, বুকুৰ ঘামত নিশাটো সানো, কঠিন হাতৰ খামুচত মই নিশাটো অনুভৱ কৰোঁ। মুখাৰ মুখাত নিশাৰ আশা দেখোঁ, নিশাটো মোৰ বৰ প্ৰিয়। দিনৰ মিচিকীয়া হাঁহিটিত নিশাৰ ধুমুহা দেখোঁ, দিনৰ মৌ মিঠা গীতত মই নিশা ৰুগীয়া হৈ পৰোঁ। দিনৰ সেউজীয়া উৰত পথভ্ৰষ্ট হৈ নিশা উভতি আহোঁ। নিশাটো মোৰ বৰ প্ৰিয়, নিশাটো মোৰ সদায়ে প্ৰিয়। ধন্যবাদ।